হয়, এই মুহূর্তে মই উপস্থিত আছো যোৱাবাটৰ 15 মাইল বজাৰত। আৰু নিশ্চয়কৈ কব লাগিব ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত আচলতে এই বজাৰখন আছিল। আৰু যি কব লাগিব প্ৰশাসনে উচ্ছেদ অভিযান চলাইছে এই বজাৰখনৰ সম্পত্তি। আৰু উল্লেখ কৰিব লাগিব যে এই বজাৰখনৰ পৰা কামৰূপ মহানগৰ জিলা পৰিষদে কৰ আদায় কৰিছিল বা মাচুল সংগ্ৰহ কৰিছিল, আৰু এজন বিজেপি নেতাৰ জৰিয়তে এই মাচুল সংগ্ৰহ কৰা বুলি জানিবলৈ পৰা গৈছে। আৰু কালিৰ দিনটোতো আমি দেখুৱাইছিলোঁ কেনেধৰণৰ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিলে। প্ৰশাসনে উচ্ছেদ চলাব দিছে, চলাবলৈ বিশাল বাহিনী লৈ আহিছে। তাৰপিছত যি খাতি খোৱা এই সাধাৰণ লোকসকলে যি ব্যৱসায় প্ৰতিষ্ঠান আছে সেইসমূহ বুলডোজাৰ চলালে যিহেতু নষ্ট হ'ব, সেয়েহে উপায়হীন হৈ আচলতে তেওঁলোকে নিজে নিজৰ ব্যৱসায় প্ৰতিষ্ঠান বা দোকানখন ভাঙি এনেদৰে আচবাবসমূহ লৈ যাবলৈ চেষ্টা কৰিছে। আৰু বিভিন্ন প্ৰতিক্ৰিয়া আছে, কিয়নো আচলতে তেওঁলোকে কৰ আদায় দি আছে দৈনিক। আচলতে কামৰূপ মহানগৰ জিলা পৰিষদৰ যি ৰচিদ, সেই ৰচিদ সংগ্ৰহ ৰচিদ দি পিনে তেওঁলোকৰ পৰা আচলতে কৰ সংগ্ৰহ কৰা হয়। তাৰপিছত তেওঁলোকৰ আজি ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ ভাঙি দিছে। কি ক'ব, কি হৈছে পৰিস্থিতিটো? মানে আমি হ'লে ইয়াতে ইমান দিন চলি আছে, আমি হ'লে বহিছে, আমি পৰিধ মাচুল দিকিনিয়ে বহি আছে। আমি আমি হ'লে এতিয়া ক'ত যাম? আমি ল'ৰা ছোৱালী কেনেকুৱা পালিম? আমি এইটোতো কথা, আমাৰ জাগা লাগে। কিমান দিনৰ পৰা দোকান দিছিল? বহুত দিন হৈছে, আমি একেবাৰে 6-7 বছৰ হৈছে আমি ইয়াতে, 10 বছৰমান হৈছে নেকি, 12-13 বছৰমান হৈছে আমি। আমি কেনেকুৱা বিভিন্ন প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, তেওঁলোকৰ পৰা কৰ কাটন লৈছিলে এই মহিলাসকল আছে ইয়াতে। কি ক'ব বাইদেউ, কি হৈছে ঘটনাটো? ঘটনাটো ইমান তাতো নাজানো, নাজানো কি হৈছে, হঠাৎ হৈ গৈছে ন, কাৰণ কি হৈছে আমিও নাজানো, হঠাৎ হৈ গৈছে। এতিয়া মহলদাৰে লৈছে, আমি মাচুল দি আছো, হয়নে নহয়? হয়নি? কোন যে মহলদাৰে আগত জানে যদি আমাক বুজাই ক'লে, কোনো মাল নানিলেহেঁতেন, যিখিনি আগৰে আছিল তাকে বিকিলেহেঁতেন। তেওঁলোকৰতো মাচুল যে লৈছে, নিশ্চয়কৈ মাচুল লৈছে মহলদাৰে, তাৰপাছত আচলতে দোকান ব্যৱসায়িক প্ৰতিষ্ঠান ভাঙি দিছে। কি ক'ব, কি হৈছে ঘটনাটো? আমি গমেই নাপাওঁ, হঠাৎকে আহিছে যে বজাৰ খালি কৰ, বজাৰ খালি কৰ, দোকান ভাঙ। পুলিচ আহিছে কৈছে কি দোকানৰ আজেৰ আজেৰ, আমি যে কি দোকান আজেৰ, মহলদাৰে খালি মুহূৰ্তে পইচা লৈ গৈছে আমাৰ পৰা, যে দোকান খালি কৰ বুলি কোৱাই নাই, নকোৱাৰ ভিতৰত আমি হঠাৎকে আমি দোকান কেনেকে খালি কৰোঁ? আমি ইমান 20-25 হাজাৰ টকাৰ মাল লৈ আহিছোঁ। যোৱাকালি আৰু আজি ইয়াত বৰ্ণিহাটত যিখিনি নেশ্যনেল হাইৱে ছাইডত মাটি আছিলে, যিখিনি মানে একচুৱেলি এনক্ৰোচ কৰা হৈছিলে, সেই জেগাখিনি খালী কৰা হৈছে। আৰু লগতে যিটো আমাৰ মানে যোৰাবাটৰ পৰা এটা ড্ৰেইন গৈছে, যোনটো পানী এইটো ছাইডে ফ্লো কৰে, তাত মানে ডেফিনেট কিছুমান জেগাত এনেকুৱা হয়, ব্লকেজ হয়। সেই ব্লকেজবিলাক খুলিবৰ কাৰণে আমি এটা অভিযান কৰিছোঁ নেশ্যনেল হাইৱেলৈকে। এইটো কামটো আপোনাৰ 2018 চনৰ আগষ্ট মাহৰ লাষ্টতো কৰিছিলে, কিন্তু আজি আকৌ এনেকুৱা পৰিৱেশ মানে সেইটো টাইমত আঁতৰোৱা হৈছিল, কিন্তু কিছুমান জেগাত মানুহ কিছুমান আকৌ বহিছিলে, সেইখিনি আঁতৰোৱা হৈছে। আৰু ড্ৰেইনটো কিছুমান জেগাত মানে ক্লগিং হৈছে আমি দেখা পাইছোঁ জেগাত, তো সেইখিনি জেগাও আমি আঁতৰাবৰ কাৰণে চেষ্টা কৰি আছোঁ এতিয়া। আৰু কিমান দিনলৈকে চলিব? আজি লাষ্ট, আজি এইখিনি আঁতৰালে, যিখিনি মানে ইলিগেল এনক্ৰচমেণ্ট আছিল নেশ্যনেল হাইৱে আঁতৰাইছে, আৰু আমি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ ফালৰ পৰা যিটো ড্ৰেইন আছিল, সেই ড্ৰেইনটো চাফা কৰাৰ কাৰণে হেৰি কৰি আছোঁ, কাম চলি আছে। পানী জমা হয় কিছুমান জেগাত, জেগাই জেগাই, সেইটো আঁতৰাবৰ কাৰণে, সেইটো অবজেক্টিভ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।